নমস্কাৰ বন্ধু বান্ধৱীসকল, গিৰিচন্দন দিহিঙীয়াৰ কথাৰে মই চিন্ময় গগৈ আপোনালোকৰ বাবে আগবঢ়াব বিচাৰিছোঁ এটি কবিতা। কবিতাটিৰ শিৰোনামা হৈছে মই তোমাক পাহৰিব নোৱাৰিম। মই এতিয়া অকলশৰীয়া হৈ পৰিলোঁ। আচলতে তাত তোমাৰ ভুল নাছিল, ভুল মোৰেই আছিল। তোমাক সঁচা অন্তৰেৰে ভাল পাই নিজৰ কৰিব বিচাৰিছিলোঁ। মই তোমাৰ মৰম নদীত সাঁতুৰি থাকিব বিচাৰিছিলোঁ। তোমাৰ হৃদয়ৰ মাজত সোমাই থাকিব বিচাৰিছিলোঁ। কিন্তু তুমি মোৰ সঁচা মৰম বুজিয়ে নাপালা। তোমাক লৈ দেখা অজস্ৰ সপোনত উঠি ভাহি থাকিব বিচাৰিছিলোঁ। প্ৰতিটো পল অনুপল তোমাৰ নামত লিখিব বিচাৰিছিলোঁ। কিন্তু তুমি গুচি গলা মোৰ পৰা আঁতৰি। যিমানখিনি পাৰোঁ হিয়া উজাৰি মৰম ভালপোৱা দিব বিচাৰিছিলোঁ। কিন্তু তুমি সেয়া বুজিয়ে নাপালা। মোৰ হৃদয়খন ভাঙি আন কাৰোবাৰ হলাগৈ। তুমি এবাৰো নাভাবিলা মোৰ কথা। তোমাৰ অবিহনে কিদৰে জীয়াই থাকিম। স্মৃতিবোৰে কেতিয়াবা বৰকৈ আমনি কৰে। অন্তৰখনক বুজাব নোৱাৰি বৰকৈ কান্দো। তুমিতো মোৰ অবিহনেও সুখতেই আছা, কিন্তু মইহে পৰা নাই থাকিব তোমাৰ অবিহনে। কাৰণ মই তোমাক নিস্বাৰ্থভাৱে নিজতকৈও বেছি ভাল পাইছিলোঁ। কেতিয়াও পাহৰিব নোৱাৰিম তোমাক।